বন্ধুসকল আজি আমি ৰত্নাকৰ চাবলৈ বঙাইগাঁৱলৈ যাই আছোঁ। আমি এতিয়া গাড়ীত উঠিলোঁ। আপোনালোকক এইটো আৰু এটা ভিডিঅ'টো অলপ ভাল লাগে, ভিডিঅ'টো বেছি লম্বা হ'ব, কিন্তু আমি অলপমান ভিতৰত ৰত্নাকৰখনত দেখুৱাবলৈ চেষ্টা কৰিম। যিহেতু তাত এলাউড নাই বাবে মই গোটেইখিনি দেখুৱাব নোৱাৰিম আপোনালোকক, কিন্তু আমি দেখুৱাম আপোনালোকক। এয়া চাওক, আমাৰ গাড়ী ৰাস্তাৰে যাই আছে। যদি আপোনালোকক ভিডিঅ'টো ভাল লাগে লাইক কৰিব। আৰু এটা বেষ্ট ভাল এটা খবৰ, এই কালী পূজাৰ প্ৰথম দিনা, কালী পূজাৰ প্ৰথম ৰবিবাৰে প্ৰথম ডিম্পু বৰুৱাক লগ কৰিব যাম। আমি ডিম্পু বৰুৱাক লগ কৰিব যাম। ভিডিঅ'টো মিছ নকৰিব ডিম্পু বৰুৱাক। এইখন মহাশ্মশান। বৰষুণ পৰি আছে কিন্তু অলপ ভিডিঅ'টো অলপ দেৰি কম, মই আধা আধা কাটি কাটি দেখাম। আপোনালোকে বেয়া নাপায়, কাৰণ বৰ্তমান অবাইপুৰী অবাইপুৰীত বৰষুণ পৰি আছে বাবে আমি আপোনাক গোটেই ভিডিঅ'টো দেখুৱাব নোৱাৰিম। আমি অলপ কাটি কাটি দেখাম, মাজে মাজে আমি ভিডিঅ'টো ৰখি দিম, ফ্লেছটো অলপ বন্ধ কৰি লওঁ, অলপ আপোনালোকক আমি অলপ টাইম বন্ধ কৰি লওঁ। বৰ্তমান আমি অলপ ফ্লাছটো বন্ধ কৰোঁ আপোনালোকৰ কাৰণে, অফ কৰি লওঁ ফ্লাছটো। এতিয়া চাওঁ অলপ অলপ ভাল লাগে। এতিয়া মই আপোনাক অলপ হেৰিটো চাই লওক আপোনাৰ আগৰটোত আমি যাই আছোঁ। চাওক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক, আমি ৰত্নাকৰ চাবলৈ যাইছোঁ। এই পোহৰ আমি এইমাত্ৰ যোনটো পাম, সেইখন হ'ল অবাইপুৰী টাউন কমিটি। এইখন চাওক, এইখন চাওক, এইটো আমাৰ অবাইপুৰী লাইট অফিচ। হেল্ল' আপোনালোকে, চাং দিলে যে কৈছে এই লাগি গ'ল তই যে ফ্লেছ টপ কৰো, গান বনাম, গান বনাম, এই চাং দিলাৰ মানে বনাই দিব লাগিব তোৰ ইণ্টাৰনেট আৰু না সেই গেটখনক। ভিডিঅ' বনাইছে মই আমি এতিয়া বহু যাওঁ, আমি দুজনে এতিয়া ঐ আমি দুজনে এতিয়া বহু বন্ধ কৰি দিম। তুমি কি ক'ব খুজিবা, হুলাহু নে নেক্সট লেভেল? নেক্সট লেভেল, আৰু একবাৰ নেক্সট লেভেল, নেক্সট লেভেল। মই ৰখি আছোঁ, এইটো কোনো আমি ভিডিঅ' বনাওঁ না। অ' ইয়ে, বৰ্তমান আমি ৰখি আছোঁ দেই আমাৰ গাড়ীখন। হুলাহু হুলাহু
এইবোৰ আমাৰ লগত মানুহ আছে কেনেকুৱা এক্সপিৰিয়েঞ্চ হৈ আছে আমি নাজানো পিছত আৰু ইয়াৰ আগতে আমাৰ লগত আমাৰ একজন শিক্ষক তেওঁ বাইকেৰে যাই আছে তেওঁ জিম এইখন জিম এইখন এখন এছেচনেল ষ্ট'ৰ আৰু কলেজ মাৰ্কেট আৰু এই আমাৰ বন্ধু আৰু এই আছে নিটু এইটো কলেজ মাৰ্কেট আৰু সেইখন অভয়পুৰী মহাবিদ্যালয় আপুনি জানে হয়তো এইখন অভয়পুৰী মহাবিদ্যালয় এইখন চাওক আমাৰ অভয়পুৰী মহাবিদ্যালয় আমি আপোনাৰ ভিডিঅ'খিনি অলপ দেৰি পিছত আৰু আৰম্ভ কৰিম আমি বৰ্তমান অলপ টাইমৰ পৰা আমি অলপ পষ্ট কৰি থৈ দিওঁ আমি অলপ পিছত আৰু অলপ ভিডিঅ' আৰম্ভ কৰিম ঠিক আছে অলপ দেৰিৰ পিছত আমি যাই পাম ৰখিব আমি এইটো আমি মানে মাতটো অলপ কম আহিব পাৰে মানে হেৰি আছে নহয় আৰু মানুহ বেছি আছে আল্লা চিল্লা হৈ আছে এইবিলাক মোৰ ভাইটি আছে মই তাতে যাই চবকে ইনফ্লুয়েঞ্চ কৰিম এইটো আমাৰ আমি পেট্ৰল পাম্পত মানে হেৰি কৰিব আমাৰ গাড়ীখনত তেল ভৰাব লাগিব মানুহ আৰু সেইটো আপোনালোকৰ যদি গাড়ী পলিউশ্যন টেষ্টিং এতিয়ালৈকে হোৱা নাই তেতিয়াহ'লে এনেকুৱা হয়তো থাকিব পাৰে বহুতৰে জেগাত আমাক লাগে ডিজেল আমাৰ হয়তো বহুততে থাকিব পাৰে এনেকুৱা পলিউশ্যন টেষ্টিংটো থাকিব পাৰে দেই আপোনালোকৰ লগত লাগে না হেৰি লাগে ইউটিউব ভিডিঅ' কমেণ্ট কৰিব কমেণ্ট ট্ৰাক লাগে নে ভিডিঅ' লাগে ইউটিউব ভিডিঅ' লাগে কমেণ্ট কৰিবলৈ এতিয়া আমাৰ গাড়ীখন তেলডিপুৰ পৰা বাহিৰত ওলালে ওলালে আৰু এইটো চাৰ্কাছ ভৱন মানে আৱৰ্ত ভৱন এতিয়া আপোনালোকক দেখুৱাই আছো অলপ দেৰি পিছত যাই আছো আহিবাম আৰু অলপ দেৰি পিছত আমি তাতে নাযাওঁ একদিন পিছত দেখাব আহে মহাগড়ে ৰেল ষ্টেচন কিন্তু আপোনাৰ সেই ৰাস্তাটো আমি দেখুৱাই দিম যে কোনটো ৰাস্তাৰে আমি সোমোৱাব লাগে অভয়পুৰী ৰেলৱে ষ্টেচন কোনটো ৰাস্তাৰে সোমাব লাগে এইটো এই ৰাস্তাটো অভয়পুৰী ৰেলৱে ষ্টেচন সোমাব লাগে এইবাৰ আমি দেহতি পাম আৰু এইটো আমাৰ ভাইটি এইবিলাক যায় গুৱাহাটী নলবাৰী এটা ৰাস্তা যায় সেইবিলাক গুৱাহাটী নলবাৰী ডিগবৈ সেইবিলাক যায় আমি বৰ্তমান দেহতি পাম এইবাৰ আমি এখন ব্ৰিটিছৰ পুৰণা ব্ৰিজ দেখাম আমি অলপ অপুৰা হেৰিটি যাব না এতিয়া কি কয় ব্ৰিটিছৰ লগত ব্ৰিটিছ কালৰ এখন পুৰণা ব্ৰিজখন দেখুৱাম এইপিনে গুৱাহাটী যায় গোৱালপাৰা যায় গুৱাহাটী গোৱালপাৰা সকলোবোৰ জেগাত যায় এইপিনে আৰু এইপিনে যায় বৰপেটা বঙাইগাঁও আৰু এই লাইনটো দি যায় এইপিনে ৰাতিপুৱা মই ভালে দেখাওঁ এতিয়া আমি বঙাইগাঁও ৰেলৱে ষ্টেচনো যাব পাৰিম মাতটো ভালদৰে নাহিব পাৰে সেইবাবে অলপ কষ্ট হ'ব পাৰে আপোনালোকৰ শুনা পোৱাত কাৰণ পিছেদি মানুহ আছে হাল্লা চাল্লা কৰি আছে কথা পাতি পাতি যাই আছে ঠিক আছে বেয়া নাপাব মাতটো যদি ভাল দৰে নাহে মই চেষ্টা কৰিম ভালদৰে চাব আমি ডিচেম্বৰৰ দৰে আমি পুৰীত যাম
বন্ধু অকল আপোনাৰ লগত নাই, আৰু এটা ভাল খবৰ আছে যে 2020 জানুৱাৰী 5 তাৰিখে বৰ্ষাপাৰা 2020 জানুৱাৰী 5 তাৰিখে আমি বৰ্ষাপাৰা ষ্টেডিয়ামত আপোনাক ইণ্ডিয়া ভাৰ্চেছ শ্ৰীলংকাৰ খেলাখন আপোনালোকক দেখুৱাম। ঠিক আছে, আমি বঙাইগাঁও চহৰলৈ যাবলৈ লাগিলে ইডি যাব লাগিব, আৰু ইয়াত লিখা আছে যে বঙাইগাঁও চহৰলৈ স্বাগতম বিশ্ব মহাভূমি চিলাৰাই পথ, এইটোক কয় বিশ্ব মহাভূমি চিলাৰাই পথ। এই যিখিনি পাৰোঁ আৰু দেখাম, আপোনাক দেখুৱাই থাকিম আমি, আপোনালোকে টেনশ্যন নকৰিব। ভাৰ্গৱ চাৰৰ লগত যালে মানে অলপ হাত চাত আহি আছে, ভাইটিটো অলপ মানে হেৰি কৰি আছে, এই যাওক মেলা চেজ হয়, এইটোৱে লক্ষী মন্দিৰটো। আৰু এটা কথা ক'ব বিচাৰিম আৰু বায়ু প্ৰদূষণো নকৰে আজিকালি আমাৰ ভাৰত চৰকাৰে, আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই স্বচ্ছ ভাৰত মিছন অভিযান আৰম্ভ কৰিছে। শান্তি দেই, বহুত হেৰিৰ পিছত আমি জলি মেক্সত উপস্থিত হ'লোঁ, আৰু এইটো মোৰ ভাইটি, এইটো মোৰ ভাইটি, আমাৰ নেক্সট ভিডিঅ'টোতো জানাই ভুটীয়া পাৰ্ট হ'ব, হাউচফুলখনতো চাবলৈ নাপাৰিবই আপোনালোকে। ঠিক আছে, বহুত ভাল চিনেমাখন, বহুত ভাল লাগে। আজি আপোনালোকক ৰত্নাকৰ আমি নাজানো আমাক দেখুৱাব দিয়ে নে নেদে গোটেই চিনেমা। অকল আজি ৰত্নাকৰ চাই ইমান এক্সপিৰিয়েঞ্চ ইমান ভাল লাগিলে নে যে ক'ব নোৱাৰোঁ আপোনালোকক। মই এক্সট্ৰমে চৰি দি আপোনালোকক মই আপোনাক ৰত্নাকৰখন দেখুৱাব নোৱাৰিলোঁ, কাৰণ বিকজ ভিডিঅ' ৰেকৰ্ডিং এলাউ নাছিল, সেইবাবে মই আপোনাক দেখুৱাব নোৱাৰিলোঁ। কিন্তু টিভিত আহিলে সঁচাই আপোনালোকক দেখাম। আজিৰ ভিডিঅ'টো বহুতে ভাল লাগিল আপোনালোকক, মই ভিডিঅ' কৰিলোঁ মোৰ জীৱনৰ এই প্ৰথম ফিল্ম, মই ভিডিঅ' দেখালোঁ আপোনালোকক। ইয়াতে মই মোৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ, আপোনাক যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। ধন্যবাদ আজিৰ বাবে, বাই বাই।